Hello friends and welcome back to our channel Riders Minakshi Belanto. Aji moi ahisu Radio Mirchi station on first time bunwar eta radio station ahisu. Kenuga hoy dekha aur kio ahisu jonai asu. So yate ahi first ami kak lok palu. Aaj ek boro. Yes. Ite ahom khon eor voice to garne mane pokola. Agote koisu etu kotha. Alo solo kor. আৰু কেনে আছে গৰ একদম চলি আছো মজাকে চলি আছো আৰু থ্যাংক ইউ সো মাচ আপুনি আজি আহিলে আৰু বহুত কথা পাতিম ইন্টারভিউ আছে yes বলো সো এতিয়া সোমাব গৈছে ফার্স্ট টাইম রেডিও ষ্টেচনৰ ভিতৰত কি হয় বলো ওকে ওয়েলকাম রাইডার মিনাক্সি yes আমাৰ প্ৰথমতে লগ পালে আমাৰ কপিৰাইটাৰ হাই ওয়েলকাম থ্যাংক ইউ তাৰছতে ৰুম কেনে পৰছ লব নেকি সা সা একদম ওকে ফার্স্ট অফ অল আমাৰ এটা ভিডিও এডিটিং ৰুম ওহ সো আমি আগতে টিকটক বনাইছিলো তা টিকটক ব্যান হল এটা রিলস এটা রিলস হয় ওকে ওহ তার পিছতে এটো সেকেন্ড রুম তো নাহো এটো প্রোডাকশন রুম যত সিরিয়াস প্রোডাকশন হই থাকে মাঝে মাঝে টুপনিও যায় তুমি কি কই আছে কি কিয়া এ কই আছে যাক মই কইছিলো হাই হাই আমার প্রোম প্রোডিউসার গুটে প্রোডাকশন খিনি চাই আর এখানে কই আছে মই কইছিলো সাকে হ্যাঁ আর জাস্ট হাই হাই হ্যালো সো ইয়া চলে থাকে প্রোডাকশন বাপরে some serious work huh? Oh. wow on air yes oh, come God. And itia amar ase the most popular RJ please RJ Pallavi RJ Pallavi RJ Pallavi yate ase oh my God. I can really feel like miss world hello hi ki khabar bhal apnar bhal ne ekdam bhal eta duya line eta koi dio je to apnar rati bari ba soboke koy acha ki bata etu etu koy je ভাল মুড এটা বনাবৰ কাৰণে দুটা বস্তু প্ৰয়োজন এটা হল গুড ফুড এণ্ড গুড এণ্টাৰটেইনমেণ্ট ফুডৰ দায়িত্ব আপুনি লৈ লওক বাৰু অলপ খৰচা হ'ব কিন্তু এণ্টাৰটেইনমেণ্টৰ দায়িত্বটো আপুনি মোৰ হাতত এৰি দিয়ক কাৰণ মই মিৰ্চি আৰ জে পালেবি আপোনাৰ কাৰণে ৰেডিঅ' মিৰ্চিত প্লে কৰিম অনলি দি বেষ্ট এণ্ড দি পপুলাৰ মিউজিক গ্ৰেট থেংক ইউ এণ্ড ৱেলকাম টু ৰেডিঅ' মিৰ্চি ইয়াতে অ' এইটো ষ্টেচন ফাৰ্ষ্ট টাইম দেখিছোঁ দেই তাৰপৰা আমাৰ হেল্ল' এভৰিৱান হেল্ল' গুৱাহাটী মই আছোঁ মিৰ্চি আৰ জে গৌৰৱ আৰু মোৰ সৈতে উপস্থিত আছে এগৰাকী বিশেষ নাৰী তেওঁৰ বিষয়ে মই প্ৰথমতে যদি তেওঁৰ ইন্ট্ৰডাকশ্যনটো দিওঁ তেওঁক মই ক'ম যে তেওঁ এখন টু হুইলাৰেৰে এখন বাইকেৰে সমগ্ৰ ভাৰতবৰ্ষতে ভ্ৰমণ কৰিছে সমগ্ৰ বিশ্বব্যাপী তেওঁ ভ্ৰমণ কৰিবলৈ তেওঁৰ ইচ্ছা আছে অসমৰ বিভিন্ন ঠাইত তেওঁ বাইকেৰে ভ্ৰমণ কৰে আৰু সেইবাবেই আজি বাইকাৰ হিচাপে বা ৰাইডাৰ হিচাপে আমাক আমাক সকলোকে অসমবাসীক তেওঁ গৌৰৱান্বিত কৰিছে তেওঁ আন কোনো নহয় আমাৰ ৰাইডাৰ মিনাক্ষী দাস মিনাক্ষী দাস আপোনাক মই একদম সুস্বাগতম জনাইছোঁ 90.95 মিৰ্চিৰ এই পৰিৱেশত বহুত বহুত ধন্যবাদ থেংক ইউ মেম বাৰু এইখিনিতে পোন প্ৰথমতে যিহেতু সকলোৱে গম পাইছে যিহেতু জনালোৱে মই যে আৰু আপোনাকতো অভিয়াছলি ছ'চিয়েল মিডিয়াত আপুনি বহুত ফেমাছ আপোনাক সকলোৱে চায় আৰু লগতে মইও ফ'ল' কৰোঁ আপোনাৰ ইউটিউব চেনেল আছে নিজৰ চ' এই যি বাইকেৰে যাত্ৰা যোনটো এটা সমাজৰ মই যদি ক'ম আমাৰ সমাজত এতিয়াও মই নকওঁ যে সকলোৱে ভাল পায় বেয়া পায় নহয় টেবু নহয়ো বাট কিছুমানেতো ভাবে যে এগৰাকী মহিলাই হৈ পেলাই আপুনি এখন টু হুইলাৰ তাকো বাইক সেইখন লৈ পেলাই আপুনি গোটেই ভাৰতবৰ্ষ ভ্ৰমণ কৰিছে সমগ্ৰ অসমৰ চুকে কোণে আপুনি ঘূৰিছে চ' এই যাত্ৰাৰ বিষয়ে অলপমান আৰম্ভণিৰ বিষয়ে অলপমান জনাব ৰাইডিঙৰ বিষয়ে কি ক'ম আৰু ৰাইডিং হ'ল মোৰ পেচন মই বিৰাটে হেপী হওঁ মেইন কথা মোৰ হেপিনেছ যেতিয়া মই এখন বতাহৰ এগেইনষ্ট দ্য উইণ্ড যোনটো আমি হওঁ ৱেন আই ৰাইড আই ফিল ৰিয়েলি হেপী চ' সেইটো কাৰণে মই বাইক এখন লওঁ টু হুইলাৰ মই একেবাৰে যেতিয়া 16 ইয়াৰ্ছ আছিলে তেতিয়া মই টু হুইলাৰ চলাওঁ চ' মেনি ইয়াৰ্ছ গোবৰ পৰা চলাই আছোঁ আৰু বাট তাৰপিছত ভাবিলোঁ অলপ দূৰ যাওঁ গুৱাহাটীৰ পৰা বাহিৰত ওলাওঁ তেনেকৈ বাইকখন কিনা হ'ল যেতিয়া বাইকখন কিনা হ'ল তাৰপিছত যেতিয়া আমি ফুৰিবলৈ ষ্টাৰ্ট কৰিলোঁ তেতিয়া ভাবিলোঁ এটা ইউটিউব চেনেল খোলোঁ আৰু আমি এনেকুৱা জেগাত যাওঁ য'ত মানুহে নাই যোৱা আমাৰ মটিভ সেইটো আছিলে আৰু সেইটো কাৰণে আমি এটা আমাৰ এটা মটিভ বনাই ললোঁ যে টু এক্সপ্ল'ৰ নৰ্থ ইষ্ট আমি যিহেতু গুৱাহাটীৰ অসমৰ হয় আমি নৰ্থ ইষ্টখন এক্সপ্ল'ৰ কৰোঁ ইউটিউবৰ চেনেল দি বেলেগ বেলেগ মানুহক দেখাওঁ আৰু মই বাইকেদি যাওঁ তো সেইটো কনচেপ্ট দি বাইকখন ললোঁ ফুৰিলোঁ চেনেলত ভিডিঅ'জ দি আছোঁ বিভিন্ন ধৰণৰ মেঘালয় অৰুণাচল য'তে যিমান আমাৰ অসমৰ চুকে কোণে যিকেইটা ধৰক ৱাটাৰফলছ মানুহে নাই দেখা ট্ৰেকিঙত মানুহে নাই যোৱা সেইবোৰ আমি ফকাছ কৰি দেখাওঁ তেনেকেই মোৰ চলি থাকিলে বাইকিং এতিয়ালৈ চলি আছে এনেকৈ চলি আছে আৰু এইকেইটা গাইছে মই সকলোকে জনাওঁ মেমক দেখি পেলাই এনেকুৱা লাগিছে আৰ্লি 20s আৰু মই ভয় ভবা নাছিলোঁ কিন্তু তাৰপিছতে মই গম পালোঁ মেম এগৰাকী মাতৃও হয় চ' এতিয়া তেতিয়া আৰু এতিয়াৰ মাজত
যেহেতু আপনি কলে ষোল্ল বছৰৰ পৰা আপুনি আৰম্ভ কৰিছে আৰু তাৰপিছত আপোনাক দেখিলেতো এতিয়াও নালাগে যে আপুনি এগৰাকী মাতৃ হয় কিন্তু অভিয়াছলি যিহেতু এজন মাতৃ হিচাপে তাৰপিছত চেলেঞ্জেছ কিবা পাইছিল নে চেঞ্জেছ আছেনে বহুত বহুত চেলেঞ্জেছ সদায় পাওঁ হয় এজ এ ছোৱালী বুলি ফাৰ্ষ্ট অফ অল বিং এ লেডি বুলি বহুত চেলেঞ্জেছ পাওঁ তাৰপিছতে আহি গ'ল মেৰিড তাৰপিছত আহি গ'ল বাচ্চাৰ মা সেইটো আৰু বহুত ডাঙৰ ডাঙৰ টপিক বুলি ভাবে বাট মই একচুৱেলি তেনেকে এটা ৰিদমতে গৈ আছো মোৰ এটাই ৰিদম জাষ্ট গোটেই উইকটো কাম কৰো উইকেণ্ডত ফুৰিবলৈ যাওঁ এক্সপ্ল'ৰ কৰিবলৈ যাওঁ বাইকখন লওঁ ওলাই যাওঁ আপুনি যিহেতু বাইকাৰ হয় ৰাইডাৰ হয় চ' আপোনাৰ প্ৰেম বিয়া সেইখিনি আৰম্ভণি ক'বচোন আৰম্ভণি কৰিলে মই আকৌ আপোনাৰ পাষ্টৰ পৰা আকৌ মানে প্ৰেজেন্ট লাহে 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 চ' যেতিয়া আপুনি আপুনি ক'লে যে ষোল্ল বছৰ বয়সৰ পৰা আপুনি যিটো আৰম্ভ কৰিছিলে তাৰ টু হুইলৰ ক্ষেত্ৰত চ' সেই সময়ত আপুনি ঘৰৰ কেনেকুৱা আছিলে ৰিয়েকশ্যন মা দেউতাৰ টম বয় বুলি ভাবে আৰু মোক স্কুটাৰখন লৈকে যাব লাগে তেনেকুৱা আৰু গোটেই সেইখিনি এৰিয়াৰ মই ফাৰ্ষ্ট লেডি আছিলোঁ বা গাৰ্ল ছোৱালী আছিলোঁ যোনে তেতিয়া কাইনেটিক হণ্ডা আছিলে সেইটো কাইনেটিক হণ্ডা চলাওঁ তেনেকুৱা আৰু মানে মেট্ৰিক পাছ কৰি মই তাৰ আগতে ললোঁ মাৰ পৰা গিফ্ট ৰিজাল্ট ভাল হ'বই বুলি কৈ আগতে দাবী স্কুটাৰ লাগেই চ' তেনেকে স্কুটাৰখন লৈ কেনে গুৱাহাটী ঘূৰি ফুৰোঁ আৰু তেনেকুৱা আছিলে চবেই কিন্তু সেইটো পাছত গম পালো বহুতেই মটিভেট হৈছিলে সেইটোলৈ যে কৈছিলে যে ছোৱালী এজনী এনেকে ওলাই গুচি যাব পাৰে পুটুকি আগতে মই চাইকেল চলাইছিলো তাৰপৰা আহি গলো স্কুটি কাইনেটিক হণ্ডাখনত চবেই বহুত মটিভেট হৈ আমাৰ সেইখিনি গোটেই মেক্সিমাম লেডিজে কিনিলে তাৰপিছত আপুনি কাৰোবাক যদি অনুপ্ৰেৰণা দিয়ে অভিয়াছলি ভাল নহয় জানো সমাজখনৰ কাৰণে আৰু তাৰপিছতেই যেতিয়া আপুনি কাইনেটিক হণ্ডা কিনিলে দেন আপোনাৰ ৰাইডিং লাহে লাহে পেচনটো আপোনাৰ গঢ় লৈ উঠিল সৰু পাই থাকে বাট গঢ় লৈ উঠে ন লাহে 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 যেতিয়া আমাৰ এজ বাঢ়ি বাঢ়ি গৈ থাকে তাৰপিছতে আপোনাৰ ফাৰ্ষ্ট জাৰ্ণিটো ক'ত গৈছিলে আঠ ঘণ্টা লাগিব বুলি কৈছে মানে কাজিৰঙা গ্ৰীনাৰী দেখিছো মানে আই ৱাজ জাষ্ট এনজয়িং ভাৰ্মিল যাব মানে হেৰি ব্ৰোকেন ৰোডছ আই ৱাজ জাষ্ট এনজয়িং মাই ৰাইড গধূলি গৈ পাই শিৱসাগৰত ভাগৰ লাগি গৈছিলো অবভিয়াছলি ফাৰ্ষ্ট টাইম এণ্ড আই ৰাইড আ স্পৰ্টছ বাইক আৰ য়ামাহা আৰ ভি থ্ৰী যোনখনৰ পষ্টাৰটো হ'ল এগ্ৰেছিভ মানে মোৰ কিমান ফ্ৰেণ্ডছ আছিল বয়জ সিহঁতি কয় বা তোমাৰ তুমি কেনেকে চলোৱা তেজপুৰৰ পৰা আমি চলালে কঁকাল যায় হাত বিষাই শ্বল্ডাৰ বিষাই কেনেকে চলোৱা বাট মই ফিলে নকৰিলো এইটো কাৰণে এটা মাজতে এটা কথা ক'ব বিচাৰিছো ফিটনেছটো বহুত দৰকাৰ মানুহে যিকোনো বস্তু লাইফত এচিভ কৰিবৰ কাৰণে ভিতৰি অলপ ফিটনেছটো দৰকাৰ টুৱেণ্টি ইয়াৰ্ছৰ পৰা ফিটনেছ লাইনত আছো মই ফিটনেছ ট্ৰেইনাৰ হয় সেইটো কাৰণে মই বেনিফিট পাইছো বহুতখিনি ইণ্ডিয়ান বুক অফ ৰেকৰ্ডত তেওঁৰ নাম অন্তৰ্ভুক্ত হৈছে যে প্ৰথমতে এই ৰেকৰ্ডটোৰ কাৰণে আমি নানিফা মিচি পৰিতৰফৰ অফেক আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছো কনগ্ৰেচুলেট কৰিছো আৰু এতিয়া আপুনি ক'ব লাগে যে ৰেকৰ্ডটো কেনেকে হ'ল কি হ'ল সেই বিষয়ে ৰেকৰ্ডটো সেইটোৱে মই যে ক'লো অলপত উমলিংলা পাছ আমি যাব লাগে ইণ্ডিয়ান হৈ কেনে কোনোবা গৈছে নগৈছে নাজানো আমি যাওঁ এজ এ ছোৱালীটো মই যাওঁ এনেকে গ'লো তো তাতে মেইন চেলেঞ্জ আছিল পাছ পোৱা ছেকেণ্ড চেলেঞ্জ আছিল অক্সিজেন লেভেল আৰু থাৰ্ড বাইকবোৰ যাবনে নাই সেইটো এটা মানুহে ভাবিছিলে চব লৈ গ'লো মোৰ ভগৱানে চাগে লাষ্ট মমেণ্টত আশীৰ্বাদ দি দিলে যে যোৱা তুমি কৰা বিকজ লাষ্ট যোনদিনা আমি আমি সেইটো এচিভ কৰিছো ইটস নট ইজি টু গেট ইণ্ডিয়ান বুক অফ ৰেকৰ্ড আপোনাৰ নামটো তেওঁলোকে মই এতিয়া মই এইটো ক'ব বিচাৰিছো কোনোবাই যদি নিজক এপ্লাই কৰিব বিচাৰে ইণ্ডিয়ান বুক অফ ৰেকৰ্ডৰ এনি ৰেকৰ্ড ইউ ডু আগৰ পৰা আপুনি কেনেকে ষ্টাৰ্ট কৰিছে ফাৰ্ষ্ট ডে পুৰা গোটেইখিনি দিব লাগিব দে চি এনেই নহয় আপোনাৰ ফটো লাগিব আপোনাৰ ভিডিঅ' লাগিব তো এক্সেক্টলি আপুনি গৈছেনে নাই ফ্লাই কৰিও যাব পাৰে নহয় জানো তাতে এখন বাইক হায়াৰ কৰিলে ফ্লাই কৰি গ'লো মই মুলিংলা পাছ গুৱাহাটীৰ পৰা কৰিছো বুলি ক'ব পাৰে দেট ৱাজ নট দ্য থিং মই যিমান জেগা ক্ৰছ কৰিছো ফটোজ দিছো ভিডিঅ'জ দিছো টাইমিং কৈছো এভৰিথিং গোটেই ডিটেইলত কয় যে আই ডিড ইট তেওঁলোকে এমাহমান লৈছে আকৌ ৰিচাৰ্চ কৰিছে কোনোবা বেলেগ গৈছে নেকি দেট ৱে দেন তাৰপাছত তেওঁলোকে কৈছে য়েছ ইমেইল দি আহিছিলে চাৰ্টিফিকেটখন মই পগলা হৈ গৈছো যেতিয়া নামটো আহিছে মিনাক্ষী দাস বুলি তাৰপাছত যেতিয়া বাই পষ্ট ইণ্ডিয়ান ফ্লেগখন আহিছে
আপুনি বিশ্বাস কৰক এই চাৰ্টিফিকেটখনতকৈ যেতিয়া ইণ্ডিয়ান ফ্লেগখন মই হাতত লৈছোঁ মোৰ চকুৰ পানী ওলাই গৈছে নাজানো কি এটা ফিলিং আছে এটা গ'ল্ড মেডেল আৰু এখন চাৰ্টিফিকেট এটা টি শ্বাৰ্ট মানে সেইকেইটা যেতিয়া আহিছে মই মানে আই ৱাজ শিভৰিং কি হয় মানে টুৰিজিম মিনিষ্টাৰ আহি কেনে আমাৰ ফ্লেগ অফ কৰিছিলে চ' সেই তাৰ পৰা এনেকে ডিভাইড হৈছে ছটা ষ্টেট আঠটা মানে আঠখন ষ্টেট গৈছে ছটা গ্ৰুপ চ' মই অসমৰ মই ছিলেক্ট হৈছিলো লিড ৰাইডাৰ হিচাপে টু গাইড ছিকিম সেইটো মোৰ কাৰণে ডাঙৰ এচিভমেণ্ট কাৰণ মই ভাবিলো হেৰি মোক কেনেকে ছিলেক্ট কৰিলে বিকজ ইট ৱাজ নট মেন অৰ ৱমেন কেটেগৰী দে হেভ জাষ্ট ছিলেক্টেড মি এজ এ ৰাইডাৰ মই ৰাইডাৰ হিচাপে ছিলেক্ট হলো যে আপুনি ছিকিমখন ফুৰাব মই ভাবিলো অ' মাই গড মই কেনেকে পাৰিম আৰু আমাৰ গ্ৰুপটো বহুত ভাল আছিলে গোৱাৰ পৰা আহিছে পুনেৰ পৰা আহিছে ইউপিৰ পৰা আহিছে বিভিন্ন ধৰণৰ মানুহ অসমৰো আছিলে মানে ল'ৰা আহিছিলে আপোনাৰ বেলেগ বেলেগ জেগাৰ পৰা চ' গুৱাহাটীৰ পৰা ইয়াতে মই লিড কৰি লৈ গ'লো আমি আঠদিন একেলগে আছোঁ গোটেই ফুৰিলোঁ কালিম্পং আৰু তাতেও আমি বিভিন্ন বেলেগ বেলেগ জেগাত গৈছোঁ তাতে আমাক ৱেলকাম কৰিছে ৰাইডাৰ্ছ কমিউনিটিক আমাক ফেলিচিটেট কৰিছে খুবেই ভাল লাগিছে নৰ্থ ইষ্টৰ কথা আমি বহুত মানুহক কৈছোঁ আৰু চবেই সেইটো লৈ এতিয়া যিমানখিনি আমি মানুহ লগ পালোঁ অল অভাৰ ইণ্ডিয়াৰ পৰা ৰাইডাৰ্ছখিনি যে আহিলে দে আৰ প্লেনিং বেক টু কাম বেক কি অকল আমি ছিকিমখন চালোঁ বাকী ষ্টেট থাকি গ'ল ঠিক তেনেকৈ বাকী ষ্টেটকেইটাই কৈছে হাৰি আমাৰ এইকেইটা ষ্টেট থাকি গ'ল দে আৰ এক্সাইটেড টু কাম খুব ভাল পাইছে আমাৰ আমাৰ অসমৰ হস্পিটেলিটি আমাৰ অসমৰ মানে নৰ্থ ইষ্টৰ বিউটি কিয় কাৰণ এই বিভিন্ন ষ্টেটৰ এটা টাইমতে বিভিন্ন ধৰণৰ ৰূপ ইউ ন' কালাৰ্ছ ক্লাইমেট পাগল হৈ গৈছে যে ইমান বস্তু আছেনে বৰফ আছে গৰম আছে মানে নদী আছে চেঞ্চুৰিজ আছে মানে দে আৰ অল হেপি চ' মই তাতে এটা লিডাৰ হিচাপে গৈ আই এম ৰিয়েলি প্ৰাউড বিৰাট ভাল লাগে কথাষাৰ শুনি পেলাই আৰু আৰু এইবোৰ মানে মাধ্যমত আমাৰ অসমৰ বা নৰ্থ ইষ্টৰ বা আমাৰ ইণ্ডিয়াৰ যোনটো টুৰিজম আছে টুৰিজমৰ ক্ষেত্ৰত কিন্তু বহুত বুষ্ট আপ হ'ব কিন্তু বহুত হ'ব মানুহ আহিবই আপুনি গৈ গমেই পাই থাকিব আহিবই আৰু আমাৰ এইটোৱে থাকে আমি য'তেই যাওঁ আসাম টুৰিজম গ্ৰ' হ'ব লাগে আমি আমাক কোনোবাই পইচা দিছে কিবা কৰিছে সেইটো নাপাওঁ কিন্তু আমাৰ মনৰ পৰা সেইটো অভিয়াছলি কাৰণ অসমীয়া হয় একদম আৰু এইখিনি মুহূৰ্তত ইমান ধুনীয়া কথাষাৰে আপুনি যিহেতু ক'লে আৰু যিহেতু আজি আপোনাক আমি বিশেষভাৱে নিমন্ত্ৰণ জনাইছোঁ মাতৃ দিৱসৰ অনুষ্ঠানটিৰ জৰিয়তে আৰু মাতৃ দিৱস উপলক্ষে যিহেতু আমিও মানে মিৰ্চিয়ে এইবাৰ ছিজনটো লৈ আহিছোঁ মিৰ্চি গাৰ্লছ অফ গুৱাহাটী মানে অল ৱিমেন টু হুইলাৰ ৰেলী য'ত আপুনিতো থাকিবই চ' এই সম্পৰ্কে আমাৰ সমূহ ছোৱালীসকলক সমূহ মহিলাসকলক কি ক'ব যে আহক প্লিজ আহা সব ছোৱালীক মই ৰিকুৱেষ্ট কৰিম ইট ইজ মই আগতে বিৰাট ভাল পাইছিলো লাষ্ট টাইম খুব ৱেল অৰ্গেনাইজ গোটেইবোৰতো এওঁলোকৰ এনথুটো আৰু কথা ক'বই নাই এনি টাইম এনথুজিয়াজ গোটেইকেইজন থাকে অৰ্গেনাইজ হৈছিলে খুব ভাল অৰ্গেনাইজ হৈছিলে চ' আপোনালোকে একো অসুবিধা নাপায় ইউ উইল হেভ গুড ফান যিয়ে চলায় আপোনালোকে যিয়ে চলায় বাইক চলাবলৈ বুলি কথা নাই আপুনি টু হুইলাৰ হ'লে ওলাই আহক উইল হেভ ফান ছানডে হয় ৰাতিপুৱা যাম ৰাইড কৰিম টাউনখন ফুৰিম আৰু ঘূৰি আহিম আৰু আমি এটা চবৰ লগত আমি এটা মানে কমিউনিকেশ্যন এটা হ'ব আৰু শ্বেয়াৰ কৰিম নিজৰ এক্সপিৰিয়েঞ্চ ভাল লাগিব সুন্দৰভাৱে আৰু আৰু তাৰ লগে লগে আমি এইটোও বিচাৰোঁ যে আমাৰ সমাজত যোনটো আমি মানুহে যোনটো ভাবো নাই ছোৱালীজনীয়ে গাড়ী চলাব নালাগে নোৱাৰে মই সেইটোৱে কৈছোঁ যে সেই ধৰণৰ এটা চিন্তাৰ পৰা আমি যাতে আগবাঢ়ি যাব পাৰোঁ চ' লাহে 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 সেইটো এটা ষ্টেপ অভিয়াছলি আমি আগবাঢ়ি গৈছোঁ কিন্তু হ'লেও য'ত য'ত এতিয়াও লেপছ আছে অলপমান তাক যদি তেনেকে চবৰে সেইটো এটা পুল থাকে কিন্তু মই এটা ইয়াত লাইন ক'ব বিচাৰিছিলোঁ যিকোনো ক্ষেত্ৰতে নিজৰ কমফৰ্ট জ'নৰ পৰা ওলাই যোৱা সেইটো চব বস্তুতে পঢ়া শুনাৰ কথাই হওক এক্সাৰচাইজৰ কথা হওক ৰাইডিঙৰ কথা হওক কমফৰ্ট জ'নলৈ যেতিয়ালৈ আমি আছোঁ আমি গ্ৰ' কৰিব নোৱাৰোঁ বা লাইফত আমি এচিভ কৰিব নোৱাৰোঁ যিকোনো টাৰ্গেট আছে লাইফত কিবা টাৰ্গেট আছে কোম্পানীত জইন কৰা ইমান পইচা লাগে তুমি ইফ ইউ আৰ কমফৰ্টেবল কি মই ইমানতে চলি যাম দেন ইউ আৰ দেৰ গ্ৰ'থ নহ'ব তো তাৰ কাৰণে আপুনি কমফৰ্ট জ'নৰ পৰা ওলাই আহক মই সেইটো কাৰণে কওঁ এই ছানডে উঠিম নে ৰাতিপুৱা নহয় ওলাই আহক কমফৰ্ট জ'নৰ পৰা বাহিৰত ওলাই আহক ইউল এনজয় ঠিক ছয় বজাত
খানা পড়া ওকে লগ পাম পাইছো আর এও স্যার আপনাক পাই বিরাট ভাল লাগিলে খুব আমি কথা পাতিল খুব আড্ডা চলিছে বিরাটে ভাল লাগিলে আর এইটো এটা টোকেন অফ এপ্রিসিয়েশন ফ্রম রেডিও মির্চি বহুত ভাল লাগিলে এইটো পাই আই এম সো এক্সাইটেড কি আছে আর খানাপাড়াত লগ পাম আপনার মাদার্স ডে সেলিব্রেশন করিম সকলে মিলি স্কুটি র্যালি করে কেনে ছটা বজার রাতেপা আহিব সো অকমান নিজের বিষয়ে কলো অকমান রাইডার্স মীনাক্ষী বেদান্তর বিষয়ে কলো হোপ আপনার ভালেই লাগিলে অলপ আমার চ্যানেলটুক শেয়ার করক আর আপনার ভ্যালুয়েবল কমেন্টও দিয়ক যাতে আমি অলপ আর আগুয়াই যাব পাৰোঁ।